নমস্কাৰ মজিতৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামিজ চলনহল ইউটিউব চেনেল। বন্ধুসকল, এ টি এম কাৰ্ড থকাসকলৰ বাবে বেয়া খবৰ হয়। যদি আপোনাৰ হাতত ভাৰতবৰ্ষৰ যিকোনো এটা বেংকৰ এ টি এম কাৰ্ড আছে, সেইটো লাগিলে চৰকাৰী বেংকেই হওক বা প্ৰাইভেট চেক্টৰৰ বেংকেই হওক, মুঠতে যদি আপোনাৰ হাতত এটা এ টি এম কাৰ্ড আছে, তেন্তে আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। কিয়নো 1 জানুৱাৰী 2022ৰ পৰা সলনি হ'ব এ টি এম কাৰ্ডৰ জৰিয়তে টকা উলিওৱাৰ নিয়ম বা এ টি এম কাৰ্ড ব্যৱহাৰ কৰাৰ নিয়ম। 1 জানুৱাৰী 2022ৰ পৰা এ টি এম কাৰ্ড ব্যৱহাৰৰ ক্ষেত্ৰত কি কি নতুন নিয়ম প্ৰযোজ্য হ'ব, আজি মই আপোনালোকক এইটো ভিডিঅ'তে সবিশেষ জনাই দিম। যদি আপোনালোকে নতুন নিয়মসমূহ নাজানে, তেতিয়াহ'লে কিন্তু আপোনালোকৰ বহুত ডাঙৰ লোকচান হ'ব। তো বন্ধুসকল, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব যদি আপোনালোকৰ হাতত যিকোনো বেংকৰ এটা এ টি এম কাৰ্ড আছে। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। 1 জানুৱাৰী 2022ৰ পৰা সলনি হ'ব এ টি এম কাৰ্ড ব্যৱহাৰ কৰাৰ নিয়ম। অহা মাহ অৰ্থাৎ 2022চনৰ পৰা এ টি এমৰ পৰা টকা উলিওৱাটো হ'ব অধিক খৰচী। গ্ৰাহকে নিৰ্ধাৰিত পৰিমাণতকৈ অধিক ধন উলিয়ালে বেংকে লগাব পাৰে চাৰ্জ। গ্ৰাহকে এ টি এমৰ পৰা নিৰ্ধাৰিত লিমিটতকৈ অধিকবাৰ ধন উলিওৱাৰ পিছত বেংকে লগাব পাৰে চাৰ্জ। আৰ বি আই অৰ্থাৎ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নিৰ্দেশনা অনুসৰি এক্সিছ বেংক বা আন বেংকৰ এ টি এমত বিনামূলীয়া সীমাতকৈ ওপৰৰ বিত্তীয় ট্ৰেঞ্জেকশ্যন কৰিলে 21% আৰু জি এছ টি দিব লাগিব। এই সংশোধন দৰ 1 জানুৱাৰী 2022ৰ পৰা কাৰ্যকৰী হ'ব। অহা মাহৰ পৰা বিনামূলীয়া লেনদেনৰ মাহিলী সীমাতকৈ অধিক হ'লে 20% সলনি 21% প্ৰতিটো লেনদেনত দিব লাগিব। আৰ বি আইয়ে কৈছিল যে অধিক ইণ্টাৰচেঞ্জ চাৰ্জ আৰু জেনেৰেল কাষ্ট বঢ়াৰ বাবে ট্ৰেঞ্জেকশ্যনত চাৰ্জ বৃদ্ধি কৰি 21% কৰাৰ অনুমতি দিয়া হৈছে। গ্ৰাহকে নিজৰ বেংক এ টি এমৰ জৰিয়তে প্ৰতি মাহত 5 বাৰ বিনামূলীয়া লেনদেন কৰিব পাৰিব। ইয়াৰ জৰিয়তে মেট্ৰ' চহৰত আন বেংকৰ এ টি এমৰ পৰা 3 বাৰ আৰু আন স্থানত 5টা বিনামূলীয়া লেনদেন কৰিব পাৰিব। গ্ৰাহকে নিজৰ বেংক এ টি এমৰ জৰিয়তে প্ৰতি মাহত 5টা বিনামূলীয়া লেনদেন বিত্তীয় আৰু অবিত্তীয় লেনদেনসহ কৰিব পাৰিব। তেওঁ মেট্ৰ' চিটিত আন বেংকৰ এ টি এমৰ পৰা 3 বাৰ আৰু আন স্থানৰ কেন্দ্ৰত 5 বাৰ বিনামূলীয়া লেনদেন কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে বেংকে যিটো নেকি আপোনাক এ টি এম কাৰ্ড দিছে, এ টি এম কাৰ্ডটোৰ এটা লিমিট আছে। প্ৰতি মাহত আপুনি 5 বাৰ বিনামূলীয়াকৈ লেনদেন কৰিব পাৰিব। তাৰ পিছত যদি আপুনি লেনদেন কৰে বা টকা উলিয়াই বা টকা জমা কৰে, প্ৰতিটো ট্ৰেঞ্জেকশ্যনৰ বাবদ আপুনি 21% ভৰিব লাগিব বা 21% আপুনি বেংকক দিব লাগিব। সেইটো আপোনাৰ একাউণ্টৰ পৰা বেংকে কাটি ল'ব আৰু এই নতুন নিয়ম প্ৰযোজ্য হ'ব 1 জানুৱাৰী 2022ৰ পৰা।